जिंदाबाद जिंदाबाद इनकम जिंदाबाद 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 हमर दाबी मानिलो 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 हमर दाबी मानिलो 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 रास्ता बदली ভাল करो ভাল करो ভাল करो रास्ता बदली ভাল करो ভাল करो ভাল करो हम सरकार हाय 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 कमीशन खोर गोरापुर विभाग हाय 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 खोर गोरापुर विभाग हाय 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 होशियार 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 इनकम जिंदाबाद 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 इनकम जिंदाबाद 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 हमर दाबी मानिलो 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 हमर दाबी मानिलो मानिलो हमर करो हमर करो माने हमेशा हमर करो हमर करो हमर करो इनकम रास्ता घाट फाल करो फाल करो फाल करो हमर दाबी मानिलो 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 इनकम जिंदाबाद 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 इनकम जिंदाबाद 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 हमर दाबी मानिलो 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 हमर दाबी मानिलो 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 रास्ता बदली ভাল करो ভাল करो ভাল करो रास्ता बदली ভাল करो ভাল करो ভাল करो हम सरकार हाय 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 कमीशन खोर गोरापुर विभाग हाय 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 खोर गोरापुर विभाग हाय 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 हम सरकार होशियार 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 हम सरकार होशियार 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 इनकम जिंदाबाद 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 इनकम जिंदाबाद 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 हमर दाबी मानिलो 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 हमर दाबी मानिलो मानिलो মূলতে আমাৰ ৰাইজৰ মূল ভিতৰ দাবী পূৰণ কৰাৰ স্বাৰ্থতে আজি আমি পথৰ কাৰ্যসূচীটো গ্ৰহণ কৰিছিলোঁ এক নম্বৰ কথা হ'ল আমাৰ বায়াতা চাৰিআলি গুৱাহাটী পথৰ যিটো ৰাজ্যিক ঘাইপথ হিচাপে বিবেচিত উত্তৰ পূবৰ আমাৰ দুৱাৰমুখ হিচাপে পৰিচিত এই ৰাজ্যিক ঘাইপথৰ যিটো বিধ্বস্ত ৰূপ যিটো জৰাজীৰ্ণ অৱস্থা গতিকে এই পথৰে ইমান ব্যস্ততাপূৰ্ণ এটা পথ ইয়াৰ পথৰে আজি বিভিন্ন ধৰণৰ যান বাহন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী জনসাধাৰণে অহা যোৱা কৰিব লগা হৈছে এটা বিপদ সংকুল পথৰ মাজেৰে গতিকে এই বিধ্বস্ত পথৰ মাজেৰে আজি গোটেই অসম চৰকাৰৰ মন্ত্ৰী বিধায়কসকল আমোলাসকল এই ৰাস্তাৰে অহা যোৱা কৰি আছে দুৰ্ভাগ্য কথা এইটোৱে যে ইয়াৰ অহা যোৱা কৰাৰ পিছতো এই ৰাস্তাৰ যিটো দুৰৱস্থা এইটো কিন্তু কোনো ধৰণৰ পদক্ষেপ কৰিব নোৱাৰিলে পদক্ষেপ কৰিব নোৱাৰিলে গতিকে আমি দেখা পাইছোঁ কি যে এই জৰাজীৰ্ণ পথচোৱাৰে মাজতে দুই তিনিটা সৰু সুৰা দুৰ্ঘটনা সংঘটিত হৈছে গতিকে জীৱন আৰু সম্পত্তি যিটো আপোনাৰ বিপদজনক পৰিৱেশ এটা সৃষ্টি এটা হৈছে এই জৰাজীৰ্ণ পথৰ যি বিপদ এটা কঢ়িয়াই আনিছে গতিকে আমি সচেতন ৰাইজে ভাবিলোঁ যে এই ক্ষেত্ৰত আমি পদক্ষেপ এটা ল'ব লাগিব গতিকে সেই উদ্দেশ্যে আমি যোৱাকালি কমলপুৰ ৰাজ্য চৰকাৰৰ বিষয়া বাইদেউক লগ কৰিলোঁ গোটেই কথাটো অৱগত কৰালোঁ আৰু বাইদেউক আমি কৈছোঁ যে তাৎক্ষণিকভাৱে যদি কোনো পদক্ষেপ গ্ৰহণ কৰা নহয় তেতিয়াহ'লে আমি পথ অৱৰোধ কৰা কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ বাধ্য হ'ম আৰু সেই উদ্দেশ্যে আমি স্থানীয় ৰাইজ স্থানীয় ব্যৱসায়ী ই ৰিক্সা টেম্পু চালকসকলৰ সহযোগত আমি আজি এটা পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিলোঁ